Hello guys, welcome back to my YouTube channel 𝗥𝗲𝗬𝗏। তো guys, আজি এই ভিডিওৰ জৰিয়তে মই আপোনালোকৰ লগত ইকোনমিক্যালি উইকাৰ সেকশন অৰ্থাৎ চমুকৈ EWS সাৰ্টিফিকেটৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে EWS সাৰ্টিফিকেটৰ বাবে কেনেকৈ এপ্লাই কৰিব লাগে বা কেনেকৈ আবেদন কৰিব লাগে আৰু ইয়াৰ বাবে আপুনি কি কি ক্ৰাইটেৰিয়া ইয়াত আপোনাৰ ফুলফিল কৰিব লাগিব আৰু ইয়াৰ লগত আপোনাৰ কি কি ডকুমেন্ট লাগিব এই সাৰ্টিফিকেটখন এপ্লাই কৰাৰ কাৰণে আৰু আপনার এই সার্টিফিকেটখন এপ্লাই কৰাৰ পিছত আপনি কি কি বেনিফিট আপনি লাভ কৰিব পাৰিব কি কি সুবিধা পাব এই সার্টিফিকেটখন বনোৱাৰ পিছত আৰু কোন কোন ক্যাটাগৰী ষ্টুডেন্ট বিলাকে বা কোন কোন ক্যাটাগৰীৰ আন্ডাৰৰ মানুহবিলাকে এই সার্টিফিকেটৰ কাৰণে এপ্লাই কৰিব পাৰিব সকলোখিনি কথা আজি এই ভিডিওৰ জৰিয়তে মই আপোনালোকৰ লগত ডিসকাস কৰিম। সো আপুনি ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব আৰু যদি আপুনি চেনেলত নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব। সো লেটস বিগিন। তো গাইস চাওক ইয়াতে মই এই EWS সার্টিফিকেটৰ কাৰণে এপ্লাই কৰিবলৈ আপোনাৰ কি কি ডকুমেন্ট লাগিব বা কি কি আপুনি ক্ৰাইটেৰিয়া ইয়াত আপোনাৰ ফুলফিল কৰিব লাগিব এইখিনি কোৱাৰ আগতে মই ইয়াত আপুনি এই EWS সার্টিফিকেটখন বনোৱাৰ পিছত কি কি সুবিধা পাব বা কি কি বেনিফিট আপুনি লাভ কৰিব পাৰিব সেইখিনি আপোনালোকৰ লগত আলোচনা কৰি লৈ আছো। তো চাওক ইয়াত আপুনি EWS সার্টিফিকেটখন বনোৱাৰ পিছতে আপুনি কৰবাত এডমিশন পোৱাৰ ক্ষেত্ৰত হওক বা জব পোৱাৰ ক্ষেত্ৰত হওক যেনেকুৱা ধৰক আপুনি এডমিশন পোৱাৰ ক্ষেত্ৰত আপুনি কৰবাত যদি আপুনি এন্ট্ৰেন্স এক্সাম দিছে আপনি DLED B.Ed বা আদার্স যেসমূহ এন্ট্রেন্স এক্সাম আছে আপনি এন্ট্রেন্স এক্সাম দিছে তেতিয়াহ'লে আপনি এই এন্ট্রেন্স এক্সামৰ ক্ষেত্ৰত অন্য ক্যাটাগৰী ষ্টুডেন্ট বিলাকে যেনেকুৱা ধৰক আপনি SC ST OBC MOBC এইবিলাক ষ্টুডেন্ট সকলৰ যেনেকুৱা ধৰণৰ আপোনাৰ ৰিজাৰ্ভেশনৰ ব্যৱস্থা থাকে ঠিক তেনেদৰে আপনি এই EWS সাৰ্টিফিকেটখন এপ্লাই কৰাৰ পিছতে আপনি EWS সাৰ্টিফিকেটখন বনোৱাৰ পিছতে এই EWS সাৰ্টিফিকেটৰ জৰিয়তে আপনি 10% ৰিজাৰ্ভেশনৰ কাৰণে আপনি ক্লেম কৰিব পাৰিব। কেৱল আপনি 10% ৰিজাৰ্ভেশনৰ কাৰণে ক্লেমই কৰিব নোৱাৰে আপনি ব্লেক ক্যাটাগৰী ষ্টুডেন্ট বিলাকে যিসমূহ সুবিধা লাভ কৰে ঠিক তেনেকুৱা ধৰণে আপনি সেই সুবিধাসমূহ আপনি ইয়াৰ পৰা ল'ব পাৰিব। যেনেকুৱা ধৰক আপনি এন্ট্ৰেন্স এক্সাম দিলে সাপোজ মিনিমাম এটা কাট অফ মাৰ্ক আহে আপোনালোকে নিশ্চয় জানে যে কোনো এন্ট্ৰেন্স এক্সাম দিয়াৰ পিছত এন্ট্ৰেন্স এক্সামৰ এটা কাট অফ মাৰ্ক আহে কেৱল এন্ট্ৰেন্স এক্সাম নহয় যিকোনো এক্সাম দিওঁতে আপোনাৰ এটা মিনিমাম কাট অফ মাৰ্ক আহে আৰু কাট অফ মাৰ্কসমূহ ইয়াতে ৰিজাৰ্ভ ক্যাটাগৰী আৰু আনৰিজাৰ্ভ ক্যাটাগৰী ষ্টুডেন্ট বিলাকৰ বাবে বা ৰিজাৰ্ভ ক্যাটাগৰী বা আনৰিজাৰ্ভ ক্যাটাগৰীৰ মানুহবিলাকৰ বাবে ইয়াতে কাট অফ মাৰ্কটো ইয়াতে বেলেগ বেলেগ হয়। সাধাৰণতে ইয়াতে ৰিজাৰ্ভ ক্যাটাগৰী ষ্টুডেন্ট বিলাকৰ কাট অফ মাৰ্কটো ল' হয় আৰু আপুনি যদি EWS সাৰ্টিফিকেটখন এপ্লাই কৰাৰ পিছত আপোনাৰ EWS সাৰ্টিফিকেটখন যদি ইস্যু হয় তেতিয়াহ'লে আপুনি এই অন্য ক্যাটাগৰী ষ্টুডেন্ট বিলাকৰ দৰে আপুনি ইয়াতে ৰিজাৰ্ভ ক্যাটাগৰী এজন ষ্টুডেন্ট হৈ যাব বা ৰিজাৰ্ভ ক্যাটাগৰী এজন মানুহ হৈ যাব। তেতিয়া আপুনি ইয়াতে আপনি জব পোৱাৰ ক্ষেত্ৰত বা আপনি কৰবাত এডমিশন পোৱাৰ ক্ষেত্ৰত ইয়াতে আপনি 10% ৰিজাৰ্ভেশন ক্লেম কৰাৰ উপৰিও ইয়াতে আপনি এই সুবিধাসমূহ আপনি লাভ কৰিব পাৰিব। তো গাইস এতিয়া আহিছো ক্ৰাইটেৰিয়া অফ ইনকাম এণ্ড এসেটস। আপোনাৰ EWS সাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিবলৈ আপোনাৰ কি কি ক্ৰাইটেৰিয়া ইয়াতে আপোনাৰ ফুলফিল কৰিব লাগিব চাওক। যদি আপনি কোনো ৰিজাৰ্ভ ক্যাটাগৰীৰ মানুহ হয় বা ৰিজাৰ্ভ ক্যাটাগৰীৰ আন্ডাৰৰ ষ্টুডেন্ট হয় তেতিয়াহ'লে আপনি EWS সাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। অৰ্থাৎ যদি আপনি SC ST OBC বা MOBC এনেকুৱা ধৰণৰ ক্যাটাগৰী ষ্টুডেন্ট হয় বা এনেকুৱা ক্যাটাগৰীৰ যদি মানুহ হয় তেতিয়াহ'লে আপনি EWS সাৰ্টিফিকেটৰ কাৰণে আপনি এপ্লাই কৰিব নোৱাৰে। তাৰপিছত ইয়াতে চাওক যদি আপোনাৰ ফেমিলি ইনকাম ইয়াতে কেৱল অনলি আপোনাৰ ফাদাৰ্ছৰ ইনকামৰ কথা কোৱা হোৱা নাই ইয়াতে আপোনাৰ অল ফেমিলি ইনকাম যদি আপোনাৰ ইয়াৰলি ইয়াতে 6 লাখতকৈ ওপৰত হয় তেতিয়াহ'লে আপনি এই EWS সাৰ্টিফিকেটৰ কাৰণে আপনি এপ্লাই কৰিব নোৱাৰে। তাৰপিছত আৰু কিছুমান ক্ৰাইটেৰিয়া ইয়াতে দিয়া আছে চাওক ইয়াতে 15 বিঘা অফ এগ্ৰিকালচাৰেল ল্যান্ড এণ্ড এবভ ইন ৰুৰেল এৰিয়া যদি আপোনাৰ 15 বিঘাতকৈ ওপৰত আপোনাৰ গাঁও অঞ্চলত খেতি বাতি আছে তেতিয়াহ'লে আপনি EWS সাৰ্টিফিকেটৰ কাৰণে আপনি এপ্লাই কৰিব নোৱাৰে। তাৰপিছত দিয়া আছে 1 বিঘা অফ ৰেচিডেন্সিয়েল ল্যান্ড এণ্ড এবভ ইন ৰুৰেল এৰিয়া যদি আপোনাৰ গাঁও অঞ্চলত যদি 1 বিঘাতকৈ ওপৰত যদি আপোনাৰ বসতি মাটি আছে যদি আপোনাৰ ঘৰ যিবিলাক আপোনাৰ ঘৰ কৰা মাটি যদি আপোনাৰ 1 বিঘাতকৈ ওপৰত আছে তেতিয়াহ'লে আপনি EWS সাৰ্টিফিকেটৰ কাৰণে আপনি এপ্লাই কৰিব নোৱাৰে। তো চাওক তাৰপিছত দিয়া আছে 1.5 কাটা অফ ল্যান্ড ইন নটিফাইড মিউনিচিপাল কৰ্পোৰেশ্যন মিউনিচিপাল বোৰ্ড এণ্ড টাউন কমিটি এৰিয়া যদি আপোনাৰ টাউন কমিটি এৰিয়া বা মিউনিচিপাল বোৰ্ড বা আপোনাৰ মিউনিচিপাল কৰ্পোৰেশ্যনত যদি আপোনাৰ 1.5 কাটাৰ ওপৰত যদি আপোনাৰ ইয়াতে ল্যান্ড আছে তেতিয়াহ'লে আপনি এই EWS সাৰ্টিফিকেটৰ কাৰণে আপনি এপ্লাই কৰিব নোৱাৰে। তাৰ তলত দিয়া আছে ইয়াতে হাউস অফ বিল্ড আপ
and above more than 1000 স্কয়ার ফিট যদি আপনার 1000 স্কয়ার ফিটের উপরত যদি আপনার মিউনিসিপাল কর্পোরেশন বা মিউনিসিপাল বোর্ড বা মিউনিসিপাল টাউন কমিটি এরিয়ার আন্ডার যদি আপনার 1000 স্কয়ার ফিটের উপরত যদি আপনার ইয়াতে আপনার ঘর আছে তেতিয়াহলে আপনি এই EWS সার্টিফিকেটের কারণে আপনি এপ্লাই কৰিব নোৱাৰে তো এইখিনি ক্রাইটেরিয়া ইয়াতে দিয়া আছে তো এইখিনি ক্রাইটেরিয়া আপনি ফুলফিল কৰিলে আপনি EWS সার্টিফিকেটের কারণে আপনি এপ্লাই কৰিব পাৰিব যদি এইখিনি ক্রাইটেরিয়াৰ ভিতৰত যদি আপনি নপৰে তেতিয়াহলে আপনি এই EWS সার্টিফিকেটের কারণে আপনি এপ্লাই কৰিব নোৱাৰে অৰ্থাৎ আপনি যদি কোনো ৰিজার্ভ ক্যাটাগরি স্টুডেন্ট হয় যদি আপনার 15 বিঘাতকৈ ওপৰত খেতি মাটি আছে যদি আপনার 1 বিঘাতকৈ ওপৰত আপনার বখতি মাটি আছে আৰু লগতে ইয়াতে আপনার 1.5 কাটাৰ ওপৰত যদি আপনার মিউনিসিপাল কর্পোরেশন বা টাউন কমিটি এরিয়াত যদি আপনার ইয়াতে ল্যান্ড আছে আৰু যদি আপনার 1000 স্কয়ার ফিটৰ ওপৰত যদি আপনার বিল্ডিং আছে তেতিয়াহলে আপনি EWS সার্টিফিকেটের কারণে আপনি এপ্লাই কৰিব নোৱাৰে আৰু গোটেইখিনি যদি আপনি ইয়াতে ফুলফিল কৰে তেতিয়াহলে আপনি EWS সার্টিফিকেটের কারণে এপ্লাই কৰিব পাৰিব তো গাইস এতিয়া কিছু ডকুমেন্টের বিষয়ে আলোচনা কৰিবলৈ আপনার EWS সার্টিফিকেটের কারণে এপ্লাই কৰিবলৈ আপনার কি কি ডকুমেন্ট লাগিব তো চাওক ইয়াতে প্ৰথমতে আপোনাৰ এখন এপ্লিকেশন ফর্ম লাগিব এনেকুৱা ধৰণৰ এখন এপ্লিকেশন ফর্ম আছে এই ফর্মখন মই অনলাইনৰ পৰা ডাউনলোড কৰিছো আপনি অনলাইনৰ পৰা এই ফর্মখন আপনি ডাউনলোড কৰি ল'ব পাৰিব আৰু লাগিলে মই ডেসক্ৰিপশনত লিংক দি থম আপনি ডেসক্ৰিপশনৰ পৰা এই ফর্মখন ডাউনলোড কৰি ল'ব পাৰিব তো তাৰপিছত আপোনাৰ এখন আইডি প্ৰুফ ডকুমেন্ট লাগিব যেনেকুৱা ধৰক আপোনাৰ পান কাৰ্ড আধাৰ কাৰ্ড বা ভোটাৰ আইডি এনেকুৱা ধৰণৰ এখন ডকুমেন্ট লাগিব তো তাৰপিছত ইয়াত আপোনাৰ সেলফ ডিক্লাৰেশন ফর্ম এখন ফিল আপ কৰি দিব লাগিব তো সেলফ ডিক্লারেশন ফর্মৰ পিছতে ইয়াত আপোনাৰ এখন ডোমিসাইল সার্টিফিকেট বিচাৰিব পাৰে আপোনাৰ ডোমিসাইল সার্টিফিকেট এখন লাগিব যিখন সার্টিফিকেট এই সেলফ ডিক্লারেশন আৰু ডোমিসাইল সার্টিফিকেট এই দুখন আপোনাৰ কম্পিউটার জেৰক্সৰ দোকানত গলে আপনি পাই যাব তো তাৰ পিছতে আপোনাৰ এখন ফটোগ্ৰাফ লাগিব তাৰ পিছত আপোনাৰ সিগনেচাৰ লাগিব তো ইয়াতে মই আৰু এটা কথা মই পাহৰি গৈছো ইয়াতে যেহেতু ইনকামৰ কথা কোৱা হৈছে ইয়াত আপোনাৰ ইনকাম সার্টিফিকেট লাগিব আৰু ইনকাম সার্টিফিকেট আপনার কারেন্ট ইয়ার হ'ব লাগিব আৰু এই ইনকাম সার্টিফিকেটত আপনার 6 লাখতকৈ আপনার উপৰত ইনকাম হ'ব নোৱাৰিব তো এইখিনি ডকুমেন্ট লাগিব আৰু এইখিনি ডকুমেন্টৰ উপৰিও আৰু কিবা ডকুমেন্ট আপনার পার্সোনালি বিচাৰিব পাৰে যেনেকুৱা ধৰক তো ল্যান্ড ৰেকৰ্ড দিয়াৰ ক্ষেত্ৰত ইয়াত আপনার যিখন খাজনা ৰচিদ আছে আপনি খাজনা ৰচিদখন আপনি দিব পাৰে তো ইয়াৰ উপৰিও আৰু কিছুমান ডকুমেন্ট হয়তো বিচাৰিব পাৰে পার্সোনালি একচুয়ালি মোস্ট প্রবেবলি এইখিনি ডকুমেন্ট লাগে তো এইখিনি ডকুমেন্ট লৈ আপনার যিখন ৰাজহুৱা চক্ৰ আছে আপনি সার্কেল অফিসত যাই এই গোটেইখিনি ডকুমেন্ট আপনার ফর্ম ফিল আপ কৰি গোটেইখিনি ডকুমেন্ট গাঁঠি তাত আপনার জমা দিব লাগিব আৰু তাত আপনি জমা দিয়াৰ পিছতে আপনার ডকুমেন্টখিনি তাতে ভেৰিফাই কৰিব আৰু ভেৰিফাই কৰাৰ পিছত সম্পূৰ্ণ যদি সঠিক থাকে তেতিয়াহলে আপোনাক EWS সার্টিফিকেটখন নিশ্চয় প্ৰদান কৰিব তো চাওক ইয়াতে যদি আপনি ফলস ক্লেম করে ফলস ডকুমেন্ট দিয়ে যদি এই সার্টিফিকেটের কারণে যদি আপনি এপ্লাই করে তেতিয়াহলে আপনার ইয়াতে পানিশমেন্টের ব্যবস্থা করা আছে যদি আপনার করবাত আপনি এডমিশন পায় বা আপনি জব পাওয়ার ক্ষেত্ৰত যদি আপনি এখন ব্যবহার করে যদি আপনি ফলস ক্লেম করার পিছতে যদি এখন আপনি পায় তেতিয়াহলে আপনার এখন ক্যান্সেল হয়ে যাব পারে তাৰপিছত চাওক মই যিখিনি ডকুমেন্টের কথা কৈছো এই ডকুমেন্টখিনি লগত লৈ আপনি সার্কেল অফিসত যাই জমা দিলে গোটেইখিনি ডকুমেন্ট ভেৰিফাই কৰাৰ পিছতে আপোনাৰ EWS সার্টিফিকেট এখন প্ৰদান কৰিব আৰু এই সার্টিফিকেটৰ যেটো ভ্যালিডিটি বৰ্তমানলৈকে 1 বছৰ দিয়া থাকে 1 ইয়াৰ তো ইয়াতে এতিয়ালৈকে আমাৰ অসমত অনলাইনত এই সার্টিফিকেটখন এপ্লাই কৰাৰ প্ৰচেছটো উপলব্ধ হোৱা নাই এতিয়ালৈকে অনলাইনত হোৱা নাই অফলাইনতে চলি আছে গতিকে আপনি অনলাইনত এই সার্টিফিকেটখন বনাব লাগিব আৰু যদি এই সার্টিফিকেটখন অনলাইনত দিয়ে তেতিয়াহলে মই নিশ্চয় আপোনালোকক এই ইনফৰমেশনটো নিশ্চয় দিবলৈ চেষ্টা কৰিম তো অন্য ষ্টেটত ইয়াতে আপনার বেলেগ ষ্টেটত আপনার এই সার্টিফিকেটখন অনলাইনতে কৰবাত মানে কি এপ্লাইৰ ব্যৱস্থা আছে আমাৰ অসমত এতিয়ালৈকে অনলাইনত এই সুবিধাটো উপলব্ধ হোৱা নাই সো ইয়াতে আপোনাৰ অফলাইনতে বনাব লাগিব আৰু সার্টিফিকেটখন কেনেকুৱা হ'ব মই আপোনালোকক এখন টেমপ্লেট দেখুৱাই দি আছো তো চাওক এইখন হৈছে টেমপ্লেট ইয়াতে সম্পূৰ্ণ ডিটেইলছ আপোনাৰ ইয়াতে দিয়া থাকিব সো এই সার্টিফিকেটখন এনেদৰে হ'ব আৰু গোটেইখিনি ডকুমেন্ট আপনি নিশ্চয় ফুলফিল কৰিব আৰু ইয়াতে আপনি ফলস ক্লেম নকৰিব তো গাইস আপনি এনেদৰে আপনি এই EWS সার্টিফিকেটেৰ কাৰণে আপনি এপ্লাই কৰিব পাৰিব
তো আশা কৰোঁ ভিডিঅ'টো আপোনাৰ নিশ্চয় ইনফৰ্মেটিভ লাগিছে যদি ভিডিঅ' ইনফৰ্মেটিভ লাগিছে নিশ্চয় ভিডিঅ'ত লাইক কৰিব চেনেলত নতুনকৈ ভিজিট কৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব আৰু যদি আপোনাৰ কিবা সুধিব লগা আছে নিশ্চয় আপুনি কমেণ্টত সুধিব পাৰে চ' থেংক ইউ ফৰ ৱাচিং লাকি ডায়েৰী